নমস্কাৰ, মই মালা বৰুৱা। পিতৃক লৈ, সকলো পিতৃক লৈ মোৰ এক অনুভৱ। কবিতাৰ শিৰোনাম পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহি পৰমং তপঃ। ঈশ্বৰৰ সৃষ্টিত অনবদ্য তুমি পিতৃ। আবহমান কালৰ সৃষ্টিৰ কঠীয়াতলিত নাৰী পুৰুষৰ চিৰন্তন সত্যৰ আধাৰ তুমি। যুগ যুগান্তৰৰ অপ্ৰতিম সত্তা তুমি দিব্য পুৰুষ। দায়িত্ববোধেৰে কষ্টোপাৰ্জনকাৰী তুমি নমস্য ব্যক্তি। পৰিয়ালৰ উচ্চশীৰ জাগ্ৰত প্ৰহৰী তুমিয়ে। অলেখ সমস্যাৰ যুঁজত সদা যোদ্ধা তুমি যুঁজাৰু সেনানী। একতাৰ বান্ধোনৰ কঠোৰ জৰীডালৰ আঁৰতো থাকে তোমাৰ হৃদয়ৰ কোমলতা। প্ৰেম আত্মত্যাগৰ অভিধানতো মাতৃৰ সৈতে একেলগে খোজ দিয়া তুমি অপৰাজেয়। পিতৃ শব্দত মোহাচ্ছন্ন অথচ সদা স্থিতপ্ৰজ্ঞ। তুমি আত্ম অভিমানী। সংস্কাৰী সৎপুৰুষৰ স্বাভিমানেৰে বংশ পৰম্পৰাৰ ধ্বজা তুমি পিতৃ। হৃদয় অৰণ্যৰ বিশালতাত সেউজ বুটলি পুতলি তুমি সেউজ কোঁৱৰ। সন্তানৰ ভৱিষ্যতৰ নিৰ্ভৰশীল সোপান তুমি পিতৃ। সন্তানৰ ভৱিষ্যতৰ নিৰ্ভৰশীল সোপান তুমি পিতৃ। হাজাৰ কষ্টকো হেলা ৰঙে পাৰ কৰাৰ অদম্য সাহসৰ প্ৰতীক তুমি। সভ্য নাগৰিকৰ সামাজিক দায়বদ্ধতাৰে সন্তানৰ পথ প্ৰদৰ্শক তুমিয়ে। পৰিয়ালৰ বাবেই একান্ত নিজ ইচ্ছাকো সততে বলিদান দিয়া তুমি মহাত্যাগী। পিতৃস্নেহেৰে মহীয়ান সন্তানৰ আদৰ্শ পুৰুষ তুমিয়েই। পিতাই পিতাদেউ দেউতা যি শব্দৰেই নামাতো কিয়। পিতাই পিতাদেউ দেউতা যি শব্দৰেই নামাতো কিয়। পিতৃ তুমি মাথো এটা শব্দ নহয়। তুমি মাথো এটা শব্দ নহয়। তুমি ধৰ্ম, তুমি সুন্দৰ, তুমি জ্ঞানী, তুমি পৰম সত্য। ধন্যবাদ।